চেন্নাইত অবস্থিত ভাৰতৰ দীৰ্ঘতম সাগৰ তীৰৰ নাম কি? মেৰিনা সাগৰ তীৰ অৰ্থাৎ মেৰিনা বিচ। ভাৰতৰ সৰ্ববৃহৎ লুণীয়া পানীৰ অশ্বক্ষুৰা হ্ৰদটোৰ নাম কি? চিল্কা হ্ৰদ। পৃথিৱীৰ সৰ্ববৃহৎ মহাদেশৰ নাম কি? এছিয়া। কুঁৱলী কেতিয়া গঠন হয়? যেতিয়া হিমাংকৰ তলত ঘনীভৱন ঘটে তেতিয়া ইয়াৰ গঠন হয়। পৃথিৱীৰ কোন স্থানত সৰ্বোচ্চ বৃষ্টিপাত হয়? ভাৰতৰ মৌচিনৰামত। কোনটো গ্ৰহৰ সৰ্বাধিক সংখ্যক উপগ্ৰহ আছে? শনি। হেলিৰ ধূমকেতু প্ৰতি কিমান বছৰ মূৰত আৱিৰ্ভাৱ হয়? ৭৬ বছৰ মূৰত। সূৰ্য ৰশ্মি পৃথিৱী আহি পাবলৈ কিমান সময় লাগে? ৮ মিনিট। তলৰ কোনটো তৰা আকাশত ইয়াৰ স্থানৰ পৰিৱৰ্তন কৰা দেখা নাযায়? ধ্ৰুৱতৰাই। পৃথিৱীৰ দ্বিতীয় বৃহত্তম মহাদেশখন কোনখন? আফ্ৰিকা। কোনটো গ্ৰহত বায়ু নাই? বুধত। কোনখন ইউৰোপীয় দেশৰ ৩টা চৰকাৰী ভাষা আছে? ছুইজাৰলেণ্ডৰ। কোনটো সবাতকৈ সস্তীয়া পৰিবহণ ব্যৱস্থা? জলপথ। কোন ঋতুত বায়ুমণ্ডলত আৰ্দ্ৰতাৰ পৰিমাণ সৰ্বাধিক হয়? বৰ্ষা ঋতুত। পৃথিৱীৰ গৰ্ভিত মহাসাগৰ কোনখন? প্ৰশান্ত মহাসাগৰ। প্ৰত্যেক বছৰে সৰ্বাধিক সংখ্যক চলচ্চিত্ৰ নিৰ্মাণ কৰা দেশখনৰ নাম কি? ভাৰত। ভাৰতৰ সৰ্ববৃহৎ চিৰিয়াখানাৰ নাম কি? কলকাতাৰ প্ৰাণী উদ্যান জুলজিকেল গাৰ্ডেন ইন কলকাতা। পৃথিৱীৰ সৰ্ববৃহৎ আৰু ক্ষুদ্ৰতম নদীদ্বীপ ভাৰতৰ ক'ত অৱস্থিত? অসমত। মাজুলী। মাজুলী পৃথিৱীৰ সৰ্ববৃহৎ নদীদ্বীপ আৰু উমানন্দ পৃথিৱীৰ ক্ষুদ্ৰতম নদীদ্বীপ। ই অসমত অৱস্থিত। তলৰ কোনখন দেশ ইউৰোপৰ অন্তৰ্গত নহয়? নৰৱে, অষ্ট্ৰিয়া, লাক্সেমবাৰ্গ আৰু কানাডা। কানাডা ইউৰোপত নহয়, আমেৰিকা মহাদেশত অৱস্থিত। আটাইতকৈ উত্তপ্ত গ্ৰহটো হৈছে শুক্ৰ। শুক্ৰ আটাইতকৈ উত্তপ্ত গ্ৰহ। তলৰ কোনটো উজ্জ্বলতম গ্ৰহ? শুক্ৰ। পৃথিৱীয়ে নিজৰ মেৰুদণ্ডত এবাৰ পৰিভ্ৰমণ কৰিবলৈ লোৱা প্ৰকৃত সময় হৈছে 23 ঘণ্টা 56 মিনিট 4 ছেকেণ্ড। পৃথিৱীয়ে নিজ মেৰুদণ্ডত আৱৰ্তন কৰে পশ্চিমৰ পৰা পূবলৈ। যিমান গ্ৰহ আছে সকলোবিলাকে পশ্চিমৰ পৰা পূবলৈ পৰিভ্ৰমণ কৰে। এক্সেপশ্যনেল আছে বৃহস্পতি। বৃহস্পতিয়ে নিজৰ মেৰুদণ্ডত পূবৰ পৰা পশ্চিমলৈ পৰিভ্ৰমণ কৰে। বায়ুমণ্ডলৰ আৰ্দ্ৰতা জোখা যন্ত্ৰটো হৈছে হাইগ্ৰ'মিটাৰ।